হাই গাইজ, গুড মৰ্ণিং। এয়া মোৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আমি বায়ে মই এতিয়া ভাত খাই আছোঁ। ৰাতিৰ ভাত ধেৰ আছিলে আৰু ভাতখিনিকে মই ভাজি দিলোঁ। বায়ে খাই খুব ভাল পায়। আৰু তেন্তে আমি ভাত খাই লওঁ। আৰু এয়া মাছ আনিলে, মাছখিনি বাছি মই ভাজি থাকোঁ। আৰু সৰু সৰু মাছবোৰ মায়ে ভাজি বাছি আছে। আৰু এইফালে মনো লাগি গৈছে। ইমান মাছ বাছিলা তুমি? মাছখিনি ফ্ৰাই কৰি লওঁ মই। আৰু দালি শাকৰ তৰকাৰী সেয়া হৈ আছে। মৰলীয়া শাক আৰু মায়ে বনাইছে শাকৰ তৰকাৰীটো, আৰু ভাতৰ মাৰ দি দিছে মাছ দি দিম ইয়াতে। চেনিও দিবা মাছটোত? এয়া বজাৰৰ পৰা আজি কাচি বগৰী আনিছিলে, তাকে খাই চাইছোঁ। খাবলৈ মিঠাই হয়, দেখাতহে কেঁচা যেন লাগিছিলে। আৰু এয়া মোৰ মাছ ভজা হৈছে আৰু। আৰু এতিয়া মায়ে সৰু মাছখিনি বাছি আনি দিলে, মই নিমখ হালধি সানি ল'লোঁ আৰু ভাজি লওঁ এইখিনিও। আৰু আজি গাটো সিমান ভাল নহয়, মোৰ খুব চকু দুটা বিষাই আছে। আৰু ইফালে আইতুম বাও আহি পাই গ'ল বেংকৰ পৰা। আৰু তেন্তে ভাজি লওঁ আৰু মনকো ভাতকেইটা খুৱাই লওঁ। এয়া দুপৰীয়া আলহী আহিলে, জেঠাইৰ ছোৱালী দুজনী বজাৰত গৈছিলে, সোমালে আৰু মায়ে চাহ বনাই দিলে বাৰু, কিন্তু দুপৰীয়া যিহেতু আহিছে ভাতকেইটামানো খুৱাই নপঠালে বেয়া লাগিব। আৰু বেঙেনা ভাজি আছো কৰা জেঠাইহঁতক কৰা। আৰু ময়ো বহি ল'লোঁ ভাত খাবলৈ বা দুজনীৰ লগতে। আৰু ভাত খাই লওঁ। আৰু যিহেতু ভাজি কৰা নাছিলোঁ, বেঙেনাকে আকৌ ভাজি দিলোঁ সেইকাৰণে। আৰু এইফালে মনে বেঙেনা ভাজি পায়, সেই মানে প্লেট তাত ভাত অকণমান আকৌ হৈছে। সি বেঙেনা খাই ইমানেই ভাল পায়, তাক মাছ মাংস ডিম পনীৰ কিবা দিলেও সি মানে ভাত নাখাব, বেঙেনা দিলে সি ভাতকেইটামান খায়। কিয় নাজানো সি ইমানেই বেঙেনা ভাল পায়। আৰু সেয়া এতিয়া এনেইতো নিজে ভাত নাখায় আজিকালি, কিন্তু এতিয়া সি নিজে ভাত খাইছে। এয়া আলহী গ'ল আমাৰ। আৰু মোৰ ঘৰ দুৱাৰবোৰ সাৰি আহি মই অকণমান পানী দিওঁ বুলি ভাবিছোঁ, যিহেতু আমাৰ ৰাস্তাটো খুব ধূলি। গাড়ী গ'লে গোটেই ধূলিখিনি ঘৰৰ ফালে আহে আৰু পাত ফুলবিলাকো ধূলি ধূলি হৈ গৈছে, দেখিবলৈ বেয়া লাগে। আৰু সেয়েহে গোটেই ফুলখিনিত অকণ অকণ পানী দি দিছোঁ। আৰু সদায় যিহেতু পানী দিয়া নহয় আৰু আজিকালিতো নিয়ৰ পৰেই, তথাপিতো পানী অকণমান দিলে ভাল লাগে। আৰু পানী দি লওঁ এতিয়া। আৰু মনকো ইফালে খোৱাবলৈ আছে, তাক খুৱাই ল'লেহে অকণমান আজৰি হোৱা যেন লাগে। আৰু তেন্তে চাই থাকোঁ ভিডিঅ'টো মোৰ। এয়া এই ফুলজোপা মোক যোৱা বছৰ ভাইটিয়ে বাৰ্থডেত দিছিলে, ডাঙৰ হৈছে বাৰু, ভাল লাগে। এয়া মনে পঢ়িলে উঠি পেলাই, আৰু এতিয়া মনে অকণমান মোবাইলটো চাব বিচাৰিছে, দিছোঁ আৰু অকণমান। এয়া আমি ভাত পানী খাই আজৰি হ'লোঁ ৰাতি, আৰু মন হয়তো ভাত খাই সি আকৌ বিস্কুট খাইছে আজি। তাৰ আজি কি মন গৈছে সি বিস্কুট খাই আছে। একো মন যোৱা নাই, নাখাইছোঁ। একো মন যোৱা নাই, এনে খাইছা? এতিয়া আমি কি কৰিম, শুম এতিয়া ন? ভিডিঅ' কৰি থাকিব নে? ভিডিঅ' শুওঁতে? সেয়া শুওঁতেনো ভিডিঅ' কৰি থাকে নে? কৰে দেখোন। আমাৰ মনে কাইলৈ চুলি কাটিবা ন? সেই নাকাটো। সেই মানুহে কি বুলি ক'ব, সন্ধিয়া কাটে, সন্ধিয়া। সন্ধিয়ানো মানুহে চুলি কাটে নে? এয়া আজিৰ ভিডিঅ' ইমানে আছিলে। আৰু এতিয়া ৰাতি 10টা বাজি পাৰ হৈ গ'ল, এতিয়া আৰু শুই থাকিব লাগিব। হেল্ল' গাইজ,
দে, বাই বাই।